মাকুমৰ শ্মশানত আজব ঘটনা। চিতাত তোলা মৃতদেহ চমজি ল'লে আৰক্ষীয়ে। শনিবাৰে পুৱা 65 বছৰীয়া সুমিতা ভট্টাচাৰ্যৰ মৃত্যুৰ পাছতে সৃষ্টি হ'ল ৰহস্যজনক পৰিস্থিতিৰ। চিকিৎসকে মৃত ঘোষণা কৰা সুমিতা ভট্টাচাৰ্যক সৎকাৰৰ ব্যৱস্থা কৰোঁতেই মাকুমৰ শ্মশানত উপস্থিত হ'ল আৰক্ষী। মাকুম আৰক্ষীৰ নিৰ্দেশ মৰ্মে চিতাৰ পৰা নমাই অনা হ'ল সুমিতা ভট্টাচাৰ্যৰ মৃতদেহ। ঘটনাৰ আকস্মিকতাত হতচকিত হৈ পৰিল সুমিতা ভট্টাচাৰ্যক সৎকাৰ কৰিবলৈ অহা মাকুমৰ দোহাৰপত্তিৰ লোকসকল। শিলচৰৰ পৰা কোনো লোকে অভিযোগ দিয়াৰ বাবেই চিতাৰ পৰা সুমিতা ভট্টাচাৰ্যৰ মৃতদেহ নমাই অনাৰ কথা পৰিয়ালক জনালে মাকুম আৰক্ষীয়ে। নাজানো শিলচৰৰ পৰা মানে কমপ্লেইনটো দিছে বুলি আমি গম পালোঁ মানে। এতিয়া পুলিচ ডিপাৰ্টমেণ্টে তাহাঁতক সোধাৰ পাছত মানে গম পালোঁ যে এইটো মানে আপোনাৰ শিলচৰৰ পৰা কিবা কমপ্লেইন আহিছে। কোনে আছে সেইটো নামটো আমি এতিয়ালৈকেও নাজানো। শিলচৰত থকা মৃতকৰ আত্মীয় মাকুম আৰক্ষীক গোচৰ দিয়াৰ সন্দেহ পৰিয়ালটোৰ। অবিবাহিতা সুমিতা ভট্টাচাৰ্যক হত্যা কৰাৰ সন্দেহতে মৃতদেহ চমজি লৈছে মাকুম আৰক্ষীয়ে। আমাৰ ফৰ্ম ৰিচুৱেলছ হিচাপত যিটো আমি মানে তেওঁক চিতাত মানে হেৰি কৰিছিলোঁ উঠাইছিলোঁ, এতিয়া মানে এইটো পুলিচৰ ফৰ্মেলিটিৰ কাৰণে এতিয়া এইটো কৰিব লগা হৈছে। মাকুমত বায়েকৰ ঘৰত আছিল অবিবাহিতা সুমিতা ভট্টাচাৰ্য। মহিলাগৰাকীৰ জীৱিত দুই ভাতৃৰ এজন থাকে বেংগালুৰুত, আনজন থাকে উত্তৰ প্ৰদেশত। বিপৰীতে শিলচৰত থাকে বিধৱা বৌয়েক। সেই বৌয়েকগৰাকীৰ অভিযোগৰ আধাৰতে মাকুম আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে সুমিতা ভট্টাচাৰ্যৰ। চিতাৰ পৰা তুলি নি সুমিতা ভট্টাচাৰ্যৰ মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰাৰ সময়ত চৰম উৎকণ্ঠাৰে সময় পাৰ কৰিছে মাকুমৰ পৰিয়ালটোৱে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, নিউজ 18।